এটা প্ৰকাশ কৰিব নোৱাৰা এটা মুহূৰ্ত। আমি সকলো অত্যন্ত মৰ্মাহত আৰু অসমৰ সংগীত জগতৰ জাতীয় জীৱনৰ এটা অধ্যায় সামৰণি পৰিল। এগৰাকী মহিৰখু নোহোৱা হ'ল, পটবৃক্ষ নোহোৱা হ'ল আৰু সঁচা অৰ্থতে ছাত্ৰ সন্থাই আমি প্ৰত্যেকে এগৰাকী অভিভাৱক হেৰুৱালোঁ। আমাৰ প্ৰতিটো ক্ষণত এটা মুখত হাঁহি লৈ মৰম আৰু শাসনেৰে আমাক ভাল কাম কৰিবলৈ সদায় উদগনি দিছিল, উৎসাহিত কৰিছিল, প্ৰেৰণা দিছিল, উদ্যম দিছিল। মুখত এতিয়া সেই হাঁহি থকা মুখখনেই আহি থাকে। আৰু কাৰোবাৰ কাৰণে বাইদেউ, কাৰোবাৰ কাৰণে আইতা, কাৰোবাৰ কাৰণে বৰমা, আমি সকলোৱে বৰমা বুলি মাতিছিলোঁ। গতিকে মোৰ কাৰণে এগৰাকী বৰমা নোহোৱা হ'ল, এগৰাকী অভিভাৱক নোহোৱা হ'ল, পদু অসম ছাত্ৰ সন্থাৰ কাৰণে এগৰাকী অভিভাৱক নোহোৱা হ'ল, এটা অধ্যায় নোহোৱা হ'ল, এটা অধ্যায় সামৰণি পৰিল, মহিৰুখ নোহোৱা হ'ল, বটবৃক্ষ নোহোৱা হ'ল, সাংঘাতিক ধৰণৰ ক্ষতি অসমত। অসমৰ নতুন প্ৰজন্মই প্ৰজন্মই প্ৰতিটো প্ৰজন্মক এটা সঠিক ধাৰাৰে আগুৱাই নিয়াৰ তেখেতে সন্মুখৰ পৰা নেতৃত্ব লৈছিল। সেইটো সাংঘাতিক কাম, এইটো সকলোৱে সেইটো কথা অনুকৰণ কৰিব লাগে, শিকিব লাগে। কিন্তু সুদক্ষিণা বাইদেউ, সুদক্ষিণা বৰমাই প্ৰজন্মই প্ৰজন্মই সকলোকে এটা ধাৰাৰে আগুৱাই নিয়াৰ সন্মুখৰ পৰা নেতৃত্ব লৈছিল। মহাত্মা গান্ধী আহোঁতে গান গাইছিল, যিগৰাকী মহিলাই কাৰ সান্নিধ্য পোৱা নাই, প্ৰত্যেকৰে সান্নিধ্য পাইছে। সেই সান্নিধ্য পায়ো নতুন প্ৰজন্মক এটা নিৰহংকাৰী মনেৰে আগুৱাই নিয়াৰ নেতৃত্ব লৈছিল, সন্মুখৰ পৰা নিছিল আৰু সকলোকে এই ধাৰাটোৰে আগুৱাই নিয়াৰ সফল হৈছিল তেখেত। আৰু সাংঘাতিক ধৰণৰ অসমৰ সাংস্কৃতিক জগতৰ লগতে জাতীয় জীৱনৰ সাংঘাতিক ধৰণৰ এটা ক্ষতি, মানে বৰমা থাকিলে, বাইদেউ থাকিলেই যেন এটা স্তম্ভ।